Hi, Goody. Hi. Hi, hi, Goody. Oh, hi, Goody. Hey. Come on, come on. Mom, what's your name? Mom, what's your name? Mugli, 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 ভাত বনাই আছে তাই মানে মই ঘৰলৈ যাম বুলি লৈছিলো এতিয়া পটককে মুগিটা মাৰিয়ে দিলে আৰু আজি মোৰ বাৰ্থডে আছিলে সকলোৱে উইচ কৰিছে মোক বহুত ভাল লাগিছে বহুতে ফোনো কৰিছে বহুতে মেছেজ কৰিছে বাৰ্থডে পাৰ্টি এবাৰ দিয়া নহ'ল যোৱা বছৰ খাইছিলো আমি গাঁৱতে ল'ৰাকেইটা সিহঁতি আৰু এবাৰ অলপ অসুবিধা হ'ল সেইকাৰণে বাৰ্থডে পাৰ্টি খোৱা নহ'ল নহ'লেতো আৰু ধামাকা হ'লহেঁতেন আকৌ সময়হে সুবিধা মিলিলে খাম আৰু কেতিয়াবা পাতি এটা আজি মুৰ্গী খুৱাই দিছে কি কৈ দিয়া হাই কৈ হাই কৈ দিয়া মুগলি চাম কৈ দিয়া এই মুগলি কাৰ্টুন চাই ভাত খুৱাই আছিলো মই ক'ত কাঁহীখন লৈ গ'লি ভাত খুৱাই আছিলো এক হৈ গ'ল ন আৰু খাব নেকি খোৱা আৰু আমাৰ মৰঙীত ভাওনা হৈ আছে ভাওনা প্ৰতিযোগিতা আপোনালোকে কোনে কোনে গম পাই চাগে আমাৰ গোলাঘাট অঞ্চলৰ আৰু আজি চাগে ৰাংগাদা আহিব নেকি মই দুদিনমান চালোঁ ভাওনা বাকী আকৌ সেই ৰাম পৰাজয় যিখন লবকোষ আহিব যে সেইখন চাবলৈ যাম আপোনালোকে ভিডিঅ' পাই যাব যিসকলে মোক উইচ কৰি আছে সকলোকে থেংক ইউ আৰু আজিলৈ ভিডিঅ'টো ইমানেই এনেকৈ আৰু অকণমান ব্লগ এটা বনালোঁ হয়নে মুনু অঁ এই নামটো মুনু ন মুনু এই সৰু নামটো কি দৃষ্টিপিয়া কিমান ধুনীয়া দিছে দৃষ্টিপিয়া নামটো হয়নে দৃষ্টিপিয়া কাৰ ঘৈণীয়েকৰ নাম জানানে হে কি আছিলে কৃষ্ণমণি চুতীয়াৰ পত্নীৰ নাম দৃষ্টিপিয়া মুনুজনী আমাৰ কেনেকুৱা বাৰু আপোনালোকে কমেণ্ট কৰিবচোন ন মুনু হয়নে মুনে হাঁহিটা মাৰি দিয়ে এই গুমাই দিছ যে কেলৈ বাই বাই ভালে থাকক সকলো আৰু মোৰ চেনেলটো বেয়া পায় যদি আপোনালোকে আনচাবস্ক্ৰাইব কৰি দিব আৰু ভাল পায় যদি ছাবস্ক্ৰাইব কৰি দিব বাই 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 কৈ দিয়া বাই বাই কৈ দিয়া বাই বাই কৈ দিয়া বাই বাই কৈ দিয়া বেয়া ছোৱালী বেয়া ছোৱালী ভাল ছোৱালী বাই বাই কৈ দিয়ে কৈ দিয়া এই অঁ সেইটো বাই বাই কৈ দিয়া তুমি কৈ দিয়া অঁ বাই বাই দেই চুমতা দিয়া চুমতা চুমতা দিয়া মোক চুমতা দিয়া এই মুনুৱে চুমতা দিব চাব দেই মুনুৱে চুমতা দিব হা অ' লাজ কৰিছে দেই